গহপুৰত অব্যাহত ব্ৰহ্মজান নৈৰ সংহাৰ। নেৰানেপেৰা বৰষুণত ফেনে ফুটুকাৰে বাঢ়িছে ব্ৰহ্মজান নৈ। বাঢ়নী পানীয়ে বুৰালে দহখনৰো অধিক গাঁও, জলবন্দী শ শ পৰিয়াল। ব্ৰহ্মজান নৈ প্ৰলয়ংকাৰী বানত বিধ্বস্ত গহপুৰৰ নলিনীবাৰী গাঁও পঞ্চায়তৰ ৰাইজৰ জীৱন, ঘৰৰ ভিতৰ চোতাল সকলোতে পানী। কলৈ যাব, কি কৰিব, কেনেকৈ মাৰিব পেটৰ ভোক? খাদ্য আৰু আশ্ৰয়ৰ বাবে হাহাকাৰ কৰিছে বন্যাত্যয়। ঘৰত এতিয়া বনাই পেলাই সুবিধা একো নাই, মানে খাম যে এইটো একো সুবিধা নাই। বহুত বিপদত আছোঁ, জমৰ যন্ত্ৰণা ভুগিব লগা হৈছে আমাৰ এই গাঁওখনৰ ৰাইজক। দহখনৰো অধিক গাঁও প্লাবিত হৈছে ব্ৰহ্মজান নৈৰ বিধ্বংসী বানত। নলিনীবাৰী, মৰা চেলেঙি, চেলেঙিজান, গোপচাৰকে ধৰি কেইবাখনো গাঁৱৰ শ শ পৰিয়াল জলবন্দী হৈ পৰিছে। নেৰানেপেৰা বৰষুণৰ ফলত নিতৌ বাঢ়িছে ব্ৰহ্মজান নৈৰ জলপৃষ্ঠ। যোৱা ৰাতি এনেকুৱা বানপানী আহিছে যে আমি ক'বই নোৱাৰোঁ। আমাৰ ঘৰখনতো ভাঙি শেষ কৰিবই আৰু অলপমান গ'লে। আমাৰ ঘৰৰ গৰুবিলাক যে ক'ত ক'ত পলাই গ'ল আমি ক'ব নোৱাৰোঁ। বিকল্প পথ নথকাত বাঢ়নী পানীয়ে বুৰাই ৰখা পথেৰেই যাতায়াত কৰিবলগীয়া হৈছে দুৰ্ভগীয়া লোকসকলে। পানীৰ মাজত থাকি জমৰ যাতনা ভুগি থকা সত্ত্বেও প্ৰশাসনৰ লোক অথবা জনপ্ৰতিনিধিয়ে খবৰ নোলোৱাৰ অভিযোগ উত্থাপন কৰিছে বন্যাত্যয়। আমাৰ বৰ্তমান মন্ত্ৰী MLA আজিলৈকে আমাৰ এই গাঁওখনক আহি চোৱা নাই, বা নদীখন বান্ধিম বুলিও একমুখ যদি আমাক ক'লে হয়তো ভাল লাগিলে হয়। ঘৰৰ মানুহৰ অহা যোৱা এইটো মেইন ৰাস্তা হয়, কিন্তু এই ৰাস্তাটো আজিলৈকে বনাই দিয়া নাই আৰু এই ৰাস্তাটো প্ৰায় এক আঠুমান গাঁত হৈ আছে। প্ৰতি বছৰে বাৰিষা হ'লেই পানীৰ মাজত দুৰ্বিষহ জীৱন কটাবলগীয়া হৈছে নৈপৰীয়া ৰাইজে। পাহাৰত বৰষুণ দিলেই নৈৰ পানী বাঢ়ি জলমগ্ন হয় ন ন অঞ্চল। চৰকাৰৰ চৰম হেমাহিত প্ৰতি বছৰে বাৰিষা হাৰাশাস্তিত ভুগিবলগীয়া হয় গহপুৰৰ এইসকল দুৰ্ভগীয়া ৰাইজ। গহপুৰৰ পৰা ৰমেন বৰা, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।